নমস্কার বন্ধুগল। তো বন্ধুগল, জলসিঞ্চন বিভাগত নতুনকে বহুকেইটা পদ ওলাইছে। এই পদখিনিত আপোনালোকে এপ্লাই কৰিব পাৰিব। পোষ্টখিনি হৈছে গ্ৰেড 3 আৰু গ্ৰেড 4ৰ পোষ্ট। আপোনালোকে কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেড 3ৰ বাবে মেট্ৰিক পাস আৰু গ্ৰেড 4ৰ বাবে 8 পাস। তো আপোনালোকে এপ্লাই কৰিব হলে আপোনালোকে এপ্লাইটো কৰিব পাৰিব। মই এতিয়া ডিটেইলড ইনফৰমেশ্যনটো আপোনালোকক দেখাই দিছোঁ কেনেকৈ আপোনালোকে কি কি পোষ্ট আছে। তো ইরিগেশন ডিপার্টমেন্টত ভেকেন্সিখিনি ওলাইছে। এই ভেকেন্সিখিনিত আপোনালোকে দেখিব পাৰিব জুনিয়র এসিস্টেন্টৰ বাবে গ্রেড 3 যোনটো পোস্ট আছে। ইয়াতে স্যালারিটো আপোনালোকৰ আছে 14,000ৰ পৰা 49,000 লৈকে। লগতে গ্রেড পে আছে 5,600 টকা। মেট্রিক পাস বিচাৰিছে, লগতে ডিপ্লোমা ইন কম্পিউটার এপ্লিকেশন। আপোনালোকৰ কম্পিউটার এপ্লিকেশনৰ ডিপ্লোমা হলে এপ্লাই কৰিব পাৰিব। নেক্সট পোস্টটো হৈছে সেকশন এসিস্টেন্ট, এইটো গ্রেড 3 পোস্ট হৈছে। ইয়াতে আছে 14,000ৰ পৰা 49,000 লৈকে স্যালারি, লগতে 5,600 টকাৰ গ্রেড পে আছে। কোৱালিফিকেশ্যন ইয়াতেও মেট্রিক পাস লগতে কম্পিউটার। নেক্সট হৈছে মেকানিক গ্রেড 1, এইটোও গ্রেড 3ৰ পোস্ট হয়। ইয়াতে স্যালারিটো আপোনালোকে দেখিব পাৰিব 14,000ৰ পৰা 49,000, লগতে গ্রেড পে 6,200 টকা। মেট্রিক পাস লাগিব, লগতে ডিপ্লোমা ইন মেকানিক ফ্রম ITI লাগিব। নেক্সট হৈছে এসিষ্টেণ্ট মেকানিক, এইখিনিৰ কাৰণেও চেম কোৱালিফিকেশ্যন। টাৰ্ণাৰৰ কাৰণেও চেম কোৱালিফিকেশ্যন, মেট্ৰিক পাছ লগতে ডিপ্ল'মা ইন ফ্ৰম ITI। এয়াৰ কম্প্ৰেশ্যন ড্ৰাইভাৰ, ইয়াৰ কাৰণে 14,000ৰ পৰা 49,000 চেলাৰি আছিল, 5,000 টকাৰ গ্ৰেড পে আছে। মেট্ৰিক পাছ থাকিব লাগিব, লগতে ITI থাকিব লাগিব। নেক্সট ট্ৰেচাৰ আছে, তাৰপিছত অফিচ পিয়ন আছে। ইয়াতে গ্ৰেড 4ৰ পোষ্ট হয়। ইয়াতে চেলাৰি আছে 12,000ৰ পৰা 8,500 টকালৈকে, লগতে 3,900 টকাৰ গ্ৰেড পে আছে। কোৱালিফিকেশ্যনটো ক্লাছ 8 পাছ দেখিব পাৰিব আপোনালোকে। নেক্সট হৈছে হেল্পাৰৰ পোষ্ট, ইয়াতেও চেম কোৱালিফিকেশ্যন আৰু চেম চেলাৰি আপোনালোকে দেখিব পাৰিব। নেক্সট হৈছে খালাচী দেখিব পাৰিব, ইয়াতে আছে। তো আপোনালোকে যদি এপ্লাই কৰিব বিচাৰিছে, মই কৈ দিছোঁ ক'ত ভেকেঞ্চি কোনে ওলাইছে। ভেকেঞ্চি কোনে ওলাইছে, কাৰ্বি আংলং অট'নমাছ কাউঞ্চিল যোনটো, তাতে ওলাইছে ভেকেঞ্চি। তো আপোনালোকে এপ্লাই কৰিব হ'লে আপোনালোকে বহুকেইটা পোষ্ট আছে, দেখাই দিছোঁ আপোনালোকে, এতিয়াও পোষ্ট আছে দেখিব পাৰিব। ইয়াতে মেকানিকেল যোগালী আছে, ব্লু প্ৰিণ্টাৰ আছে, তেনেকুৱাকৈ পোষ্ট আছে, চকীদাৰৰ পোষ্ট আছে, দেখিব পাৰিব আপোনালোকে। তো বন্ধুসকল, আপোনালোকে যোনে যোনে এপ্লাই কৰিব বিচাৰিছে তেওঁলোকক মই কৈ দিছোঁ, যোনটো এজ লিমিট হ'ব এইটো হ'ব 18ৰ পৰা 38লৈকে এজ লিমিট হ'ব আপোনালোকৰ। আৰু ৰিলেক্সেশ্যনটো আপোনালোকে গভৰ্ণমেণ্ট ৰুলছ ৱাইজ পাই যাব। তাৰপিছত চিটিজেনশ্বিপ, আপোনালোকে দ্য কেণ্ডিডেট মাষ্ট বি এ চিটিজেন এজ ডিফাইণ্ড আণ্ডাৰ আৰ্টিকল 5 & 8 অফ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া। ডমিচাইল, আপোনালোকে দ্য কেণ্ডিডেট মাষ্ট বি এ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ কাৰ্বি আংলং অট'নমাছ কাউঞ্চিল এৰিয়াছ কম্প্ৰিজিং অফ কাৰ্বি আংলং এণ্ড ৱেষ্ট কাৰ্বি আংলং ডিষ্ট্ৰিক্ট। এপ্লিকেশ্যন ফিজ আপোনালোকৰ 200 টকা দিব লাগিব, দেখিব পাৰিব ইয়াতে 200 টকা। আৰু আপোনালোকে অনলি ইন কেছ অফ জেনেৰেল কেটাগৰি, আৰু কেণ্ডিডেট এণ্ড ৰুপিজ 10 ইন কেছ অফ SC/ST, SC/ST হলে আপোনালোকে 10 টকা দিব লাগিব এপ্লিকেশ্যন ফিজ। এপ্লাই কৰিবৰ বাবে আপোনালোকে অফলাইন এপ্লাই কৰিব লাগিব, এপ্লিকেশ্যন পঠাব লাগিব। আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মো ফিল আপ কৰিব, Part 9 যোনটো ষ্টেণ্ডাৰ্ড ফৰ্ম আছে আসাম গেজেটৰ, এখন ফিল আপ কৰি আপোনালোকৰ ডকুমেণ্টখিনি দিব। আপোনাৰ ছেল্ফ এটাষ্টেড, ফটোকপিজ অফ অল টেষ্টিমনি এণ্ড 2 কপিজ অফ ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটোগ্ৰাফ দিব। তে ক'ত পঠাব লাগিব দেখিব পাৰিব, এডিশ্যনেল চিফ ইঞ্জিনিয়াৰ জোন 4 ইৰিগেশ্যন ডিফু, তাতে পঠাই দিব লাগিব। আৰু যোনটো পোষ্টৰ কাৰণে এপ্লাই কৰিব এইটো লিখি দিব, এপ্লিকেশ্যন ফৰ দ্য পোষ্ট অফ যোনটো পোষ্ট হয় এইটোৱে পোষ্টটো লিখিব। তো তেনেকুৱাকৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। তো বন্ধুসকল, আপোনালোকে যদি ৰেগুলাৰ এনেকুৱা চৰকাৰী চাকৰিৰ আপডেট লাগে, চেনেলটো ছাবস্ক্ৰাইব কৰিব পাহৰি নাযাব। নেক্সট ভিডিঅ' আমি আকৌ লগ পাম নতুন কিছুমান আপডেটৰ লগত, তেতিয়ালৈকে ধন্যবাদ।